পলমকৈ আজি শোৱা পাতি এৰি 6:30 বাজি গ'ল উঠা হ'ল দেৰি বাহিৰলৈ আহি ধুই দিলোঁ মুখ টোপনিৰ জাল ফাটি পালোঁ অলপ সুখ তাৰ পাছত একাপ বাকি খালোঁ চাহ চেনিটো বেছি হ'ল ওলাই গ'ল কাহ সাধাৰণতে মই নাখাওঁৱেই চেনি লাহে লাহে ই গৈ স্বাস্থ্যৰ কৰে হানি ৰুম আহি হাফ পেণ্টটো ল'লোঁ মই সলাই পথাৰলৈ এপাক যাম বুলি ওলাই বৰষুণ এৰি আজি বতৰ হ'ল ভাল টোপ টোপ পানী সৰি ৰাস্তাত হৈছিল খাল পথাৰৰ ফাৰ্ম ঘৰ পাই গ'লোঁ আহি ভিতৰত সোমাই দিলোঁ অলপ বহি তাৰ পাছত চাই দিলোঁ ৰুই থোৱা পুলি মাটিবোৰ খুচৰিলোঁ ডাঙৰ হওক বুলি কাম কৰি হ'ল দুপৰীয়া ভাগৰত দেখি গ'লোঁ মা দেউতাৰ বিয়া ঘৰলৈ যাওঁ বুলি পেপাৰ এটা লৈ বহু দূৰ ৰাস্তা আদায় নহয় গৈ অকমান বহি ল'লোঁ ঘৰ আহি পাই ৰ'দত মুখখন হৈ গৈছে ছাই নকৰিলেও কাম উপায়তো নাই লগে লগে দিলোঁ মই পানী অলপ খাই টেবুলত বহি লৈ কাঁহী কৰোঁ খালী নহ'লে মায়ে দি দিব গালি বাহিৰলৈ আহি মুখখন ধুই পানী অলপ সুমুৱাই উলিয়াই দিলোঁ থুই খাই বৈ পথাৰ আহোঁ হাতত পানী লৈ ফাৰ্ম ঘৰৰ ভিতৰতে দিলোঁ আহি থৈ আকৌ কামত লাগি গ'লোঁ হাতত লৈ কোৰ ধুনীয়াকৈ চাফা কৰি নলাৰ জাবৰবোৰ কাম কৰি মোৰ ওলাই গ'ল ঘাম তাৰ পাছত ভাবিলোঁ পানী অলপ খাম ওলাবকে নোৱাৰি বহুত চোকা বেলি বহুদিনৰ মূৰত পকৰ দিছে মেলি বহি থাকিলে নহ'ব ভাবি সেই বুলি তাৰ পাছত হাতত আকৌ কোৰখন ল'লোঁ তুলি নিজকে ভাবিলৈ মই বাহু বলি লগালগ আকৌ চাফা কৰিলোঁ খলি ৰাস্তাত দেখিলোঁ নিৰ্বাচনী প্ৰচাৰ এয়া হেনো সময় হ'ল প্ৰাৰ্থী এজন বচাৰ ভোটৰ আগত প্ৰাৰ্থীবোৰৰ ডাঙৰ ডাঙৰ ভাষণ সকলো পাহৰি যায় যেতিয়া পায় আসন চৰকাৰ কিহৰনো দৰকাৰ কি সুখ কি দুখ হৈ আছে জনতাৰ ভোট এটা আছে যেতিয়া বিবেকেৰে দিম কেতিয়াও নিবিচাৰো নিৰ্বাচনী টিম লাগিলে প্ৰাৰ্থীজন হাৰক বা জিকক উন্নয়নৰ বাবে ৰাইজৰ কামবোৰ শিকক তাৰ পাছত স্প্ৰে লৈ পুলিত দিলোঁ মাৰি খোজকাঢ়ি বিষাই গ'ল ভৰি আবেলি আকৌ আহোঁ ঘৰলৈ বুলি ৰাস্তাত কেইখনমান ফটো ল'লোঁ তুলি ঘৰ পাই আকৌ লাগি গ'ল ভোক খাবলৈ একো নাই লাগিল মোৰ শোক ৰুমত আহি বিচনাত দিলোঁ মই শুই ভাগৰত চকুৱেদি ওলাই গ'ল জুই শুই উঠি কেইটামান ভাতকেই খালোঁ পেটৰ ভোকটো অলপ পাতল পালোঁ সঁচাকৈ বতৰটো হৈছে নেকি পাগল আগবেলা ৰ'দ পাছবেলা জাগল টোপ টোপ কৰি সৰিল বৰষুণৰ টোপাল পথাৰলৈ আহোঁতেই তিতিল মোৰ কপাল স্প্ৰে কৰি পুলিবোৰ এনেই কৰিলোঁ কষ্ট তাকে ভাবি মোৰ মাথা হ'ল নষ্ট হে বৰুণ দেৱতা হোৱা তুমি তুষ্ট কিয় বাৰু হৈছা তুমি ইমান দুষ্ট গধূলি পথাৰ পৰা ঘৰলৈ আহোঁ ঘূৰি ঘৰ পাই এবাটি খাই দিলোঁ মুড়ি তাৰ পাছত আহিলোঁ গা ধুওঁ বুলি বহুত দিন ধোৱা নাই মূৰত হৈছে মলি গা পা ধুই দিলোঁ মই মুচি নাকত পানী সোমালে ওলাই গ'ল হাঁচি শোৱাৰ আগতেই ভাত ল'লোঁ খাই পেটটো ভৰিলেহে টোপনিটো যায় শুওঁ বুলি ৰুম আহোঁ নেথাই ফোপাই আজিলৈ সকলোকে দিলোঁ গুড বাই।